Hi. নাই বুলি কৈছে অন্য এখন দোকানলৈ যাবলৈ চেষ্টা কৰোঁ। Thank you.
ব্লক হেখলকে গৈ থাকো আৰু এতিয়া ৰেলৱে ষ্টেচনৰ এই ওপৰত উঠিব চেষ্টা কৰো উঠিবলৈ মানে ইটো পাৰে যোৱা হয় কিন্তু মই ইটো পাৰে নাযাও কিন্তু এনেই এবাৰ উঠি চাও প্ৰথমে পাৰ্কখন খোলা নাই আছিলে আৰু এতিয়াও খোলা নাই বাৰু মানে খোলা নাই দেখাব পৰা নাছিলোঁ কিন্তু এতিয়া ওপৰৰ পৰা আপোনালোকে চাওক ওপৰৰ পৰা ভালদৰে দেখা আছে দেখি পোৱা গৈছে যে পাৰ্কখন কেনেকুৱা আপোনালোকে চাওক অলপ ড্ৰোন শ্বট লোৱা দি চাওক যদি মোৰ ড্ৰোন নাই ড্ৰোন শ্বট চোৱা দিয়ে চাওকচোন আৰু সেইখনে হৈছে পাৰ্কখনৰ গেট হয় আৰু পাৰ্কখন বৰ বেছি ডাঙৰ নহয় দুকঠামান মাটি হ'ব মাটিজোখৰ পাৰ্কখন হ'ব আৰু ওপৰৰ পৰা আকৌ বচাওক আৰু মই এতিয়ালৈকে তিনিচুকীয়া তিনিখন পাৰ্কত সোমাইছোঁ এখন হৈছে নপুখুৰী পাৰ্ক আৰু এখন নাম পাহৰিছোঁ উদ্যান পাৰ্ক নে কি হয় এখন এতিয়া বৰ্তমান বন্ধ হৈ থাকে বাৰু এখন আৰু এইখনৰ নামটো মই নাজানো আৰু এইটোৱে হৈছে তিনিচুকীয়া ৰেলৱে ষ্টেচনটো তিনিচুকীয়া আটাইতকৈ চাফা আৰু অলপ ডাঙৰ ৰেলৱে ষ্টেচন এইটো হয় আৰু পুৰণা ষ্টেচনৰ পৰা ইয়ালৈকে 2 কিলোমিটাৰমান হ'ব চাগে আৰু এই ষ্টেচনত থকা খোৱা সকলো সুবিধা আছে আৰু এই ষ্টেচনটোত 3টা প্লেটফৰ্ম আছে আৰু আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব ধন্যবাদ জয় অসম বাই বাই